নমস্কাৰ বন্ধুসকল মই দিবাছ আপোনাক সাদিব বাছিছ ভিডিওটো চেনেল আজি মই আপোনালোকলে কোয়েশ্চন এন্ড আনসার এটা 3 নম্বৰ পার্টটো আনিছো সকলে সম্পূৰ্ণ চাব সকলে মই কোয়েশ্চন লৈ লৈছো আৰু ভাল লাগিছে সকলে মই কোয়েশ্চন খুদিছে আনসার দিব সকলে দিছো আৰু ভাল লাগিলে প্লিজ লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰি কাখটা ঘণ্টাটো বজাই দিবলে একদম নাপাইব আহক তেতিয়া বেছি দেৰি নকৰি আজি ভিডিওটো আৰম্ভ কৰো প্ৰথম কোয়েশ্চনটো লৈছো শিকোৱা হা অসম নামৰ এটা একাউণ্টৰ পৰা খুদিছে তুমি পঢ়াত কেনে পাও ঠিকে মই পঢ়াত ইমান ভালো নহয় বেয়াও নহয় 60% মান হওঁ 100% নহয় তাতকৈ তলৰ নহয় বাৰু 60% মান ধৰি লওক আৰু মিডিয়াম আৰু বেছি চোকাও নহয় সাধাৰণ নহয় নেক্সট কুৱেশ্যনটো হৈছে আহক জানো নামৰ এটা একাউণ্টৰ পৰা সুধিছে বা এইটো কি একাউণ্ট ন সুধিছে তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মই মা আৰু দাদা আৰু খুৰাজন আছে এবাৰ কুৱেশ্যন লৈছোঁ অঞ্জলি বৰা নামৰ এটা একাউণ্টৰ পৰা সুধিছে তোমাৰ বয়স কিমান মোৰ বয়স 14 বছৰ আৰু নেক্সটটো সুধিছে তুমি ডাঙৰ হৈ কি হ'ব বিচাৰ এইটো ঠিকে সুধিছে মই ডাঙৰ হৈ এজন ভাল মেজিচিয়ান হ'ব বিচাৰোঁ মই যিহেতু মেজিক কৰি আছোঁ শিকি আছোঁ এতিয়া বৰ্তমান সময়ত মই শিকি আছোঁ এজন ডাঙৰ হৈ মই এজন ভাল মেজিচিয়ান হ'ব বিচাৰোঁ আৰু 3 নম্বৰটো সুধিছে তুমি ইউটিউব চেনেল কাক দেখি খুলিলোঁ মই ইউটিউব চেনেল আমাৰ বিশ্বনাথ চাৰিআলিৰে গৰাকী নামৰ গাঁও এখনৰ দুটামান ল'ৰাক দেখি খুলিলোঁ বুমনি নামৰ ল'ৰা এটা আছে আৰু বিতুপন মিন্ময় এনেকৈ ল'ৰা কেইটামানে খুলিছিলে সিহঁতক দেখি ভাবিলোঁ যে ইহঁতে কেনেকৈ ইউটিউবত ভিডিঅ' দিছে মোৰতো পাৰোঁ এনেকৈ চালোঁ চেষ্টা কৰিলোঁ তাৰপৰা বেলেগৰ ভিডিঅ'তে চাই আছিলোঁ ভবা নাছিলোঁ তেনেকৈয়ে মই আহিলোঁ ইউটিউবত আৰু আপোনালোকে বহুত মৰম চেনেহ মোক দিলে আৰু অলপ আগবাঢ়ি যাব পাৰিছোঁ আৰু আশা কৰিছোঁ আৰু মৰম চেনেহ দিব বুলি ধন্যবাদ বিবেক ব্লগছ নামৰ এটা চেনেলৰ পৰা সুধিছে তোমাৰ মাৰ নাম কি অঁ মোৰ নাম মাৰ নাম লাৱণ্য দত্ত তুমি পঢ়া স্কুলখনৰ নাম কি মই পঢ়া স্কুলখনৰ নাম চাৰিআলি একাডেমি আৰু সুধিছে তোমাৰ বেষ্ট ফ্ৰেণ্ড কোন মোৰ বেষ্ট ফ্ৰেণ্ড বহুত আছে বাৰু এনেকৈ বেষ্ট ফ্ৰেণ্ড কিন্তু দুটামানৰ নাম ক'লে আকৌ দুটামানে বেয়া পাব সেইকাৰণে নকওঁ দিয়া বেয়া চেয়া নাপাবা বহুত আছে বাৰু থকা নেক্সটটো সুধিছে তোমাৰ সৰু ইউটিউবাৰ ভিতৰত কাক ভাল লাগে মোৰ সৰু ইউটিউবাৰ ভিতৰত সৰু ইউটিউবাৰ মোক সকলোকে ভাল লাগে মই নিজৰ সৰু ইউটিউবাৰ মই সকলোকে ভাল পাওঁ সৰু ইউটিউবাৰ তাৰ ভিতৰতে আছে ৰাজলোচন বৰা নামৰ দাদা এজন আছে ব্লগ ভিডিঅ' বনায় বহুত ধুনীয়া ভিডিঅ' বনায় তেখেতৰ ভিডিঅ'বিলাক বহুত ধুনীয়া হয় কোৱালিটি চোৱাতে তেখেতৰ ভিডিঅ' চাই বহুত ভাল লাগে আৰু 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 বিকাশ ভৰালী নামৰ এজন দাদা আছে টেকনিকেল ভিডিঅ' বনায় ব্লগো দিয়ে তেখেতৰ ভিডিঅ' চাই বহুত মোৰ ভাল লাগে বহুত ধুনীয়া বনায় আৰু আৰু চবৰে ভাল লাগে চিন্ময় ব্লগ আছে বিবেক ব্লগছ তোমাৰ আকৌ ৰূপম বৰা এনেকৈ বহুতৰ আছে কে বি এণ্টাৰটেইনমেণ্ট বহুত আছে এনেকৈ বহুতক প্ৰমোদ দ্বাৰা প্ৰণৱ ব্লগছ আমাৰ বহুতক ভাল পাওঁ চবকে ভাল পাওঁ চবৰে নাম ক'লে বহুত দীঘলীয়া হ'ব লকডাউনত তোমাৰ অনলাইন ক্লাছ হৈ আছেনে লকডাউনত মোৰ অনলাইন ক্লাছ হৈ থকা নাই আৰু নেক্সটটো হৈছে পূজনী আপোন নামৰ এটা চেনেলৰ পৰা সুধিছে মোৰ ছাৰ হয় স্কুলৰ আগৰ বি এডৰ পৰা আহিছিলে আৰু বহুত ভাল লাগে মোৰ ছাৰজনক বহুত ভাল পাওঁ মই ছাৰক আৰু সুধিছে তোমাৰ ভৱিষ্যত লক্ষ্য কিয় মোৰ ভৱিষ্যত লক্ষ্য মোৰ ডাঙৰ হয় এজন ভাল মেজিচিয়ান হোৱাৰ সপোন আছে তুমি ইউটিউবতে থাকিব বিচৰা নাই মই ইউটিউব কৰি থাকিম আপোনালোকৰ ছাপৰ্ট মই মৰম চেনেহ বহুত পাইছোঁ বহুতখিনি মৰম চেনেহ পাইছোঁ বহুত মানুহৰ সেইকাৰণে মই কৰি থাকিম তাৰ উপৰঞ্চি পঢ়া শুনা কিমান আগবাঢ়িছে পঢ়া শুনা কৰি আছোঁ ইমান বেছিও কাৰণে যিহেতু লকডাউন পঢ়া স্কুল চিস্কুল খোলা নাই কৰি আছোঁ বাৰু একেবাৰে নকৰাকৈও নাই লকডাউনৰ সময় কেনেকৈ পাৰ কৰিছে মই লকডাউনৰ সময়ত মই লোকেল মুৰ্গী আনিছোঁ আপোনালোকৰ ভিডিঅ' দি লাগে যদি মই দিম লোকেল মুৰ্গী আনিছোঁ আৰু ব্ৰইলাৰ চইলাৰ এনেকৈ মই কিবা কিবি কৰিছোঁ আৰু জলকীয়া খেতি কৰিছোঁ জলকীয়া লাগিছে আৰু মই ঘৰতো খাইছোঁ মই নিজে লোৱা জলকীয়া আৰু কিবা কিবি কৰিছোঁ ৰঙালাও জিকা এনেকৈ কিবা কিবি কৰিছোঁ